ধেমালি নহয় কিন্তু এই অজন বাক্যখান চলে যাওয়া বাপরে বাপ মই একবার মোট বাক্যখান যেটা বেয়া হয়ে আছিল মানে গৌরবর বাক্যখান লগে গেছিল পার্কিং থলু পার্কিংর পর যেটা উলিয়াব লাগা হল টানি ফেলায় ফাটি গেছিল মোট অজন আছে তো আৰু ছোৱালী হৈ কিনে ধেমালি নহয় কাৰোবাৰ তুমি ছোৱালী হ'ল কি হ'ল আমাৰ গোৱাত যেতিয়া মই আছিলোঁ তেতিয়া গোৱাত ছোৱালীয়েতো এইগিলা বাইক এনে উৰাই দিব পাৰে গোৱা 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 মানে চব সময়তে গোৱা কথা পালেই হ'ল গোৱা গোৱা হয় কাৰণে কৈছোঁ আকৌ এনেকুৱা নাই নহয় এইবিলাক গোৱা চোৱা বাদ দি আমাৰ এতিয়া অসমতে এনেকুৱা খাতৰা খাতৰা ছোৱালী ওলাইছে এজনীতো আমাৰ এই মিৰ্জাৰ পৰা অঞ্জলি দাস বুলি লাডাখলৈকে খোজকাঢ়ি গৈছে খোজকাঢ়ি যায় আৰু বহুত আছে অ হিচাপ নাই আৰু এটা মহিলা বেণ্ড আছে মিউজিক বেণ্ড এইটো গোৱাটো আছে গোৱাত থাকা না তো অসমত থাকা ভাই অসমত থকা বস্তুটোৰ কথাটো জানিব লাগে নে নাই হাৰিকেন গাৰ্লছ মানে হেৰি এই বুলু ফিল্ম চিনেমাখনৰ গান হাৰিকেন গাৰ্লছৰ এই টীমটোৱে বনোৱা গান এটা মামনি কলিতাই গাইছে কি বুলি চাৰ্চ কৰিব লাগিব ইউটিউবত সময় মানে এক্স অ' এম অ' ৱাই সময় বুলি যদি মাৰি দিয়া যায় ইউটিউবত ধ্বনি ৰেকৰ্ডছ তাতে গানটো পাই যাব চাব লাগিল মানে তাৰপিছত তই কবি তাৰমানে কি যে গোৱাৰ ছোৱালী না আমাৰ অসমৰ ছোৱালী কোন আগত চাইছো দে মই মঞ্চত কি বঢ়িয়া The number you have dialed is currently busy. Please try later.